নমস্কাৰ বন্ধুসকল, মই প্ৰকাশ হাজৰিকা আপোনালোকক স্বাগতম জনাইছোঁ প্ৰকাশ হাজৰিকা চেনেললৈ। বন্ধুসকল, আপোনালোকে গম পাইছে এতিয়া এটা এনেকুৱা বিশেষ মহামাৰীৰ ৰূপ লৈছে গোটেই পৃথিৱীত, সমগ্ৰ পৃথিৱীতে কৰোণা ভাইৰাছে মহামাৰীৰ ৰূপ লৈছে, সমগ্ৰ পৃথিৱীতে হিলাই তুলি দিছে, মানুহক এটা ডাঙৰ বিপদলৈ, বিপদৰ মুখলৈ আগবঢ়াই দিছে। এনেকুৱা এটা বিপদ মানুহৰ হাতলৈ আহিছে যিটো মানুহৰ কোনো প্ৰতিকাৰ নাই। কৰোণা ভাইৰাছ এনেকুৱা এটা বেমাৰ সৃষ্টি হৈছে যিটো প্ৰতিকাৰ নাই, গতিকে আপোনালোকে সকলোৱে গম পায় তাৰ মই যিটো এতিয়া লাইভ আপোনালোকক দেখাম, টোটেল কেছ কিমান হৈছে কৰোণা ভাইৰাছত, কিমানখিনি সংক্ৰমণ হৈছে, কিমানখিনি যুঁজি আছে, কিমানখিনি কৰোণা ভাইৰাছত ডেথ হৈছে, কিমানখিনি ৰিকভাৰ হৈছে, মই আপোনালোকক দেখাম লাইভ। আপোনালোকে স্ক্ৰীণত চাই থাকিব, মই স্ক্ৰীণত দেখুৱাই আছোঁ, এই স্ক্ৰীণত চাব। টোটেল কৰোণা ভাইৰাছ কেছ বৰ্তমান ৱৰ্ল্ডত, গোটেই ৱৰ্ল্ড ৱাইড এইটো হয় নিউজ, 395,442 কেছ বৰ্তমান ৰিচেণ্ট পোৱা গৈছে। ডেথ 17,229 টোটেল ডেথ বৰ্তমান এতিয়ালৈকে হৈছে। ৰিকভাৰ হৈছে 1,03,719। চ' ইয়াৰে ভিতৰত সেইটো ৱৰ্ল্ডৰ ডাটা আছিলে, ইয়াৰে ভিতৰত হৈছে চাইনা। চাইনাত বৰ্তমান এতিয়ালৈকে 3,277 ডেথ হৈছে, নিউ ডেথ হৈছে 3,277 টোটেল ডেথ হৈছে। আৰু ইটালীত হৈছে 6,770 টোটেল ডেথ। গতিকে আৰু সেইমতে আমাৰ ভাৰতবৰ্ষতো যিটো ডেথ হৈছে, ভাৰতবৰ্ষৰ যিটো ডাটা আপোনালোকক মই জনাই আছোঁ, গতিকে ভাৰতবৰ্ষত হৈছে 519 টোটেল কেছ পোৱা গৈছে এতিয়ালৈকে বৰ্তমান, আৰু 20 নতুন কেছ পোৱা গৈছে, আৰু টোটেল ডেথ হৈছে 10। গতিকে এনেধৰণৰ ৰূপ লৈছে, এনেধৰণৰ এটা ৰূপ লৈছে মহামাৰী এই কৰোণা ভাইৰাছে, আপোনালোকে গম পাইছে। গতিকে নিজকে সাৱধান ৰাখক, সজাগ ৰাখক, আমি আমাক সজাগ ৰখাটো ভাল। আমি যিটো ইয়াৰ কাৰণে এই যি সমস্যাৰ সৃষ্টি হৈছে তাৰ কাৰণে চৰকাৰে বিশেষ পদক্ষেপ হাতত লৈছে, সেই পদক্ষেপ ভাল এটা পদক্ষেপ হাতত লৈছে চৰকাৰে। গোটেই ভাৰতবৰ্ষত 30খন ষ্টেটত লকডাউন ঘোষণা কৰি দিছে। 30খন ষ্টেট, মই যিখিনি 30খন ষ্টেট মই ইয়াত স্ক্ৰীণত দি দিছোঁ আপোনাক, এই 30খন ষ্টেট আপোনালোকে ভিডিঅ'টো পজ কৰি আপোনালোকে চাই ল'ব পাৰে। তাৰ ভিতৰতে আমাৰ অসমতো লকডাউন ঘোষণা কৰিছে, অসম চৰকাৰে লকডাউন ঘোষণা কৰি দিলে। আজি 24 মাৰ্চ 6 বজাৰ, বিয়লি 6 বজাৰ পৰা 31 মাৰ্চলৈকে অসম লকডাউন থাকিব। মানে অসম লকডাউন থাকিব মানে আপুনি বাহিৰলৈ ওলাব পাৰিবনে নোৱাৰিব, এনেধৰণৰ এটা কথা আহি পৰে। আপুনি বাহিৰলৈ ওলাব পাৰিব, যেতিয়া আপোনাৰ ঘৰৰ কোনো ব্যক্তি অসুস্থ হ'ব তেতিয়া আপুনি যাব পাৰে ডক্টৰৰ ওচৰলৈ। যদি আপোনাক কিবা দৱাই আনিব আছে, দৰৱ আনিব আছে, তেতিয়া টেবলেট আনিব আছে, তেতিয়া আপুনি যাব পাৰে ফাৰ্মেচিত, নাইবা আপোনাক গেলামালৰ বজাৰ কৰিব আছে তেতিয়া আপুনি যাব পাৰে গেলামালৰ বজাৰ কৰিব। নহ'লে আপুনি বিনা কাৰণত যদি আপুনি ওলাই যায়, চৰকাৰে ঘোষণা কৰি দিছে আপোনাক, পাই গ'লে কিন্তু 6 মাহ জেল দিব। গতিকে এনেধৰণৰ ঘোষণা আপোনালোকে অলৰেডি গম পাইছেই। গতিকে আৰু এটা বিশেষ খবৰ আছে, আমাৰ এজন অসমৰ এজন যুৱক মিলনজ্যোতি দাসে এখন মা চেনিটাইজাৰ গেট উৎপন্ন কৰি উলিয়াইছে, প্ৰস্তুত কৰি উলিয়াইছে তৎকালীনভাৱে। যিখন গেটত আপুনি চেনিটাইজ কৰিলে, আমি চেনিটাইজ কৰিলে হাতটো, আমি চেনিটাইজ কৰোঁ কিন্তু আমাৰ হাতটোহে আমাৰ চেনিটাইজ হয়, কিন্তু এখন মা চেনিটাইজ গেট মিলনজ্যোতি দাসে উলিয়াইছে, আমাৰ অসমৰ এজন যুৱক, যিখনৰ আপুনি মাজেদি পাৰ হৈ গ'লে গোটেই হোল বডি চেনিটাইজ হয়, কিয়নো তাতে আপুনি পাৰ হোৱাৰ লগে লগে আপোনাৰ স্প্ৰে' হৈ যাব গোটেই হোল বডি, আপোনাৰ চুলিৰ পৰা আপোনাৰ গোটেই কাপোৰ কানি সকলো বস্তু স্প্ৰে' হ'ব। এখন এটা ভাল তেখেতে উলিয়াইছে, তেখেতে এটা ভাল মানে প্ৰস্তুত কৰি তুলিছে, গতিকে তেখেতলৈ বিশেষ আমাৰ ফালৰ পৰা ধন্যবাদ থাকিল। গতিকে এনেকুৱা এটা পৰিস্থিতি তেখেতে এটা ভাল ৰাইজৰ কাৰণে প্ৰচেষ্টা চলাইছে। চ' আমি সেই ভিডিঅ'টো লিংক দি দিম ডেছক্ৰিপশ্যনত, বা আপুনি ওপৰ আই বাটনত গৈ পেলাই আপুনি সেই ভিডিঅ'টো চাব পাৰিব, চাই ল'ব। আৰু এটা আমাৰ নিজৰ মাজতে এটা কথা হ'ল কি, যে আমি নিজেই সজাগ থকাটো ভাল। গতিকে চৰকাৰে যি এই লকডাউন ঘোষণা কৰিলে, এই লকডাউন ঘোষণাৰ সময়খিনি আমি ভাল ধৰণে আমি ঘৰত থাকিম, আমি ওলাই নাযাওঁ, আমি ইমাৰজেঞ্চি টাইমতহে আমি যাম, আমি নিজকে সজাগ ৰাখিম, সজাগ ৰাখি নিজকে বচাবলৈ চেষ্টা কৰিম, কিয়নো যিহেতু এই কৰোণা ভাইৰাছৰ কোনো প্ৰতিকাৰ নাই। গতিকে যদি আপুনি ইয়াৰ প্ৰতিৰোধ আছে, প্ৰতিৰোধ যদি আপুনি কৰিব পাৰে তেতিয়া আপুনি বাচি থাকিব, যদি প্ৰতিৰোধ নকৰে তেতিয়া কিন্তু আপুনি বিপদলৈ যাব পাৰে। গতিকে আপোনালোকে সকলোৱে বা আমি সকলোৱে সজাগ হওঁ, সজাগ হৈ আমি ইয়াৰ প্ৰতিৰোধ কৰোঁ, আমি চেনিটাইজ কৰোঁ, কোনো ব্যক্তি আহিলে আমি চেনিটাইজ কৰোঁ। গতিকে বৰ্তমান সময়তটো নোযোৱাই ভাল, কোনো কাৰো ঘৰ নোযোৱা ভাল, কোনো কাৰো ঘৰ নহা ভাল, গতিকে এইটো নিজে জনা দৰকাৰ। গতিকে সেইধৰণে আমি প্ৰতিৰোধ কৰিলে, যদি এটা ইয়াতে জনোৱা মতে, ডাটা মতে কিমান সঁচা কিমান মিছা সেইটোতো ক'ব পৰা নাযায়, কিন্তু ডাটা মতে 27 ডিগ্ৰী চেলচিয়াছৰ ওপৰত গ'লে কৰোণা ভাইৰাছটো বাচি থাকিব নোৱাৰে। গতিকে সেই যিটো এটা এপ্ৰিল মাহ সোমালে যে গৰম আহিব, সেই গৰম আহিলে গতিকে সেই ভাইৰাছটো লাহে লাহে নোহোৱা হৈ পৰিব। গতিকে আমি তেতিয়ালৈকে আমি নিজক কণ্ট্ৰল কৰি ৰখাটো ভাল হ'ব, গতিকে আমি ঘৰত থকাটো ভাল।
গতিকে এইখিনিয়ে আছিল বৰ্তমান আজিলৈ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব। গতিকে আপোনাৰ কিয়নো আপোনাৰ এটা লাইক আৰু শ্বেয়াৰে মোৰ কষ্টৰ ফল হয়। আৰু এনেধৰণৰ নিউজ, টেকন'লজি, কমেডি ভিডিঅ' চাই থাকিবলৈ প্ৰকাশ হাজৰিকা চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই অল কৰি ৰাখিব। তো এনে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই।